ভালুকপুং পিকনিকৰ এটা ব্লক আমাৰ ৰোহান আগে যাত্ৰা ভালুকপুংলৈ ৰোহান আগে গৈ আছে ভালুকপুং অসমতে বলেৰোত উঠা অৰুণাচল আৰু অসমৰ সীমা আমি গাড়ী ৰৈ আছে ওলালোঁ যাত্ৰা কৰিলোঁ আমাৰ ব্লগটো চাই সকলোৱে কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে ব্লগটো যাতে আৰু নতুন নতুন এনেকৈ ব্লগ বনাব পাৰোঁ তেনেকৈ ভালো প্ৰথম ব্লগ আমাৰ নহওক ব্লগটো চাই শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব ভালুকপুং কমেণ্ট কৰি জনাব ভালুকপুং এনেকুৱা ঠাই ব্লগটোত ক'ত কেনেকুৱা হৈছে মাত্ৰ উলুবাৰী ভাল লাগিলে আৰু এনেকৈ ওচৰতে আমি পাহাৰ সাজি ওলাব পাৰিম পাহাৰ বলেৰোলৈ ডাইৰেক্ট একবাৰে স্পটৰ তলত আহিছোঁ একবাৰে পিকনিক স্পট যিটো প্লেচ সেই প্লেচৰ একেবাৰে আমি পিকনিক স্পটত আহি পাইছোঁ একেবাৰে নদীৰ কাষত ভালে লাগিছে ঠাইটো সৰু সৰু ছোৱালী ল'ৰা ছোৱালী খোজ কাঢ়িব নোৱাৰে আমাৰ ল'ৰা ছোৱালীহঁতে চাৰিওফালে সিঁচৰিত হৈ গৈছে ঠাইডোখৰ চাই বৰ ভাল লাগিছে পাহাৰৰ পানী পৰি আছে ইমান শব্দ পানী পানী ইমান ডাঙৰ ডাঙৰ শিল মাত্ৰ ডাঙৰ ডাঙৰ শিল ধৰিবা হ'ব বহুত দূৰে দূৰে মানুহবিলাক ৰৈ আছে পানী ইমান শব্দ কুলো শব্দ পানী আবইনো অনেক চলতেছে পানীয়েই পানী বালিপাৰা ভালুকপুং ৰোড